পিছে ছায়া বসছি বহি এইখিনি জায়গাত বসছি এইখানে বহি থাকা যেন পাও বহি আছো কেইটা বাজিল জানানে নাচনো তাতে ঘৰি যাই চাউৰা ময়ে চাউৰা আৰু হা কেইটা বাজিল 12টা বাজিল ঘৰত যাব লাগে এইখিনি সময়ত আমি ঘৰত কিতাপ পঢ়িছিলো গম পাইছ না নাই কিতাপ পঢ়িছি আৰু দাঁতৰ চেকটো বেয়াকে লাগছি কি কলগেট ব্যৱহাৰ কৰ কলগেট মানে সেই কলগেটে নিমখ থকা কলগেট ব্যৱহাৰ কৰবি হৰকান্তৰ দোকানত পায় গম পাইছ না নাই আৰু উৰুকাৰ দিনে মাঘ বিহু চিগেল উৰুকাৰ দিনে তাতে খালত বাগাৰা যেন পাওঁ বাগাৰছে বোলে ৰাস্তা দি যতে আহে যতে মানুহ কয় দেখোন বাগাৰা বুলি হা কোনি কৈছি বিয়ে চুৰ দাঁতৰ চেক চাও কিবা খা যেন পাওঁ চাও উঠছোন নাই এই চাও চাও বিমল চিমল এইগিলা খাজা মাৰিক কৈছো তাৰ ফোন নম্বৰ দি বাপে ফোন নম্বৰ দি ফোন নম্বৰ নাই ৰা বিমল চিমল ধৰক পেলাই এইগিলা যা কোনো আহিছে ৰাম তুই গাছৰ তলতে সৰু সৰু চলি গিলা বোলো আজিকালি বিমল চিমল খাই গিলা দাঁতৰ লাগি হা এতিয়া আমাৰ এই খালবাৰত যি তই নাই গিয়া এনে আছো হাপি চাপি হৈছে মেছেজ দিয়া নাই দে কি ভাই আছা এই তাকে চাই আছোন বিমল বেগেত কেনেকে ধৰত পেলাইছো ভালে ই যে আমাৰ খৰগেশ্বৰৰ আপা আৰু এই ৰাতি মচ্ছুত খাই কি কৰিছে এদিনে ভালে মচ্ছুত খাই খাচি হবে মালটো উদুকের দিনে আমি অংকা চারটা চলি আহিছিলো আহি থাকোতে মালটো খালত পড়ছি ইদানে সৰু চলি ভাল ইগিলে ঘৰত পড়ছি আমি কি কৰো এই পেকে মাখকে দেও নে কাকে দেও মাকক দেখাই থৈ কত দিবা লাগব আৰু সেই ইগিলে বাদ দি দেখা নাই জুবিন ফেন ওলাই আছি তহঁতৰ বাপন দাদেৰে কি কৰি আছে এই কি কয় পাপন দাদে কি কয় মুম্বাইৰ পে চাই আছে চাই দেখলি কি হ'ল মুম্বাইৰ পে উচিত চাই আছে পাপন দা জুবিন দা ওলাই আছি অসমৰ হকে মাত মাতছি অসমৰ পাপন দা কি কৰি আছে জুবিনে মদখাই মালৰ ফাংচন কৰে পাপনে ভাঙ্গে ফাংচন কৰে জুবিনে এই মই কওঁ জিতে জুবিনে মদখাই এখন যদি গাড়ীত আহে জুবিনৰ নিচে হলি পাপনে চলাব লাগব পাপনে ইমান নিচে নকৰে পাপনে নিচে নকৰে সেইটো কথা সঁচা কিন্তু নাগৰিকত্ব বিধেয়কক লৈ জুবিনে যিখিনি কাম কৰিছি প্ৰত্যেকখন বিহু ফাংচনত প্ৰতিবাদ কৰিছে তাৰ বিৰুদ্ধে কালি অনশন কৰিলে তেজপুৰত কলেজত খেলপথাৰত ইগিলা খান অনশন কৰি আছে পাপনে কি কৰি আছে পাপনে কিমান বটা আনলে মুম্বাইত যায় কিনে ইগিলা বটা জুবিন দে কেমতে বাই থৈ দিছে পাপনে কিমান বটা আনলে কলি হ'ব এই 2006 তে বাই থৈ দিছে ইগিলা আমি তো হৰকান্তক ফোন কৰো কৰ হৰকান্ত হলি ফোন কৰো তাকো কি বেছি জানে দেখোন হি পাপনৰ লগতে থাকে থাকিলে হল বেছি জানে হি কি কয় একো না জানে জুবিনে জখলা চুটি কে ফাংচন কৰিব লাগে কচোন কে নকৰব জখলা চুটি নেকি মাইক দলাই নেকি কচোন এটা শিল্পী মাইক দলে বয়ে ইমান মংজি দলে বয়ে খাসিও খা মানুহ খাই দুই পেক এক পেক খাই বেলে যদি কেও খাইছিল সেইটো মিছা কথা নকয় জুবিনে ইমান কি খাবা লাগে সেইটো তাৰ ক্ৰেডিট কন্ট্ৰল কৰি খাবয়ে ফালতু কৰে ইলা ইগিলা বাদ দি মই কও শুন এতিয়া কথা পাপনক নৰে তই যি কি তই গিলা নকৰি পাপন এ বাবা 25 বছৰ 16000 গান দাবাই গেছি বছৰ কিমান গান গাইছি জানা কিমান এৱাৰ্ড গাইছি জানা কেইটা গাইছি কি কেইটা আঙুলি মুৰত গন্ধে মাৰি মৰম মহকে থাকে কুনি গেছি বইচা মাৰো কুনি গেছি তই কথা ফালতু হৈছে বইচা মাৰি দে আমাৰ শান্তি দিয়ে মুক্তি দিয়ে অন্ধকার মনৰে কল্পনা ইয়ালি দিলটো হিবাতা 25 বছৰ 16000 গান দাদাই গাইছে বে গম পালি পাপন বেছ বজিব পাপন বেছ জুবিন হবাই নদে কি পাপন বেছ জুবিন মদাপি ফালতু নাই নাগৰি কি গিলা গেলা পাপন নাগৰি কি গিলা জুবিন পাপন নাগৰি জুবিন দে নাই পাপনে মুম্বাইত থেকে অসমৰ কাম কি কৈছে ঘণ্টা কাম কৰিছে কি ঘণ্টা কাম কৰি আছে বইচা মাৰে নাও চলাই মাৰে আজি হ'ব আজি তুমি ডাঙৰ দি হ'ব আজি হ'ব এই শুনে শুন কথা আছে এই ভাই শুনছোন আজি একান কি হৈ লব কোনি ভাল কোনি বেয়া হ'ব ই মোক কছি পাপন ভাঙি ইমক পাছি জুবিন মদে এনেকা কই না তা মদত ভালকে বুজাও জুবিন পাপনক লৈ বিতৰ্ক কৰি থাকি লাভ নাই অসমৰে সন্তান দুইটা ই বেয়াকে কৈছে নহয় বেয়াকে কৈছে জুবিন দাক মই দে বুলি কিলা কব নহলে জুবিন মদে ইগিলা কৈছে আমাক
অলপ পাপনৰ বিষয়ে ভালকে ক'লে ভাল লাগে দেচোন মোৰ জুবিন দাৰ বিষয়ে ভালকে ক'লে ভাল লাগে আজি জুবিন দা যেনেকে ওলাই আহিছে পাপন দাও তেনেকে ওলাই আহিব লাগে জুবিন দা যেনেকে প্ৰতিবাদ কৰিছে পাপন দাও তেনেকে প্ৰতিবাদ কৰিব লাগে এইখন অসম হয় ইয়াত সকলোবোৰ আমি অসমীয়া পাপনো অসমীয়া জুবিনো অসমীয়া গতিকে সকলোৱে একতা হৈ কাম কৰিব লাগে কথাটো ঠিক কৈছে দেই ভাই একতাই মৰম কাৰণ যদি আজি সিহঁতৰ এনেকুৱা কাজিয়া কৰি থকা বাংলাদেশ সোমাবলৈ চাবা আমি আচলতে নিজৰ মাজতে কাজিয়া কৰি থাকি লাভ নাই আমি অসমৰ উন্নতিৰ হৈ একতা হৈ সকলোৱে মিলি জুলি কাম কৰিব লাগিব তেতিয়াহে এই অসম ৰক্ষা হ'ব আমি অসমীয়া এই চেনেলটোৰ আগন্তুক ভিডিঅ'বোৰ পাই থাকিবলৈ ছাবস্ক্ৰাইব বাটনটো লাকি মাৰি দিব ঘণ্টা বাটনটো টিপাই দিব লাইক আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব যদি ভিডিঅ'টো কি খুলিছে তেনেহ'লে কমেণ্ট বক্সত আমাক জনাব যাতে আহ্বান আমি আৰু ভিডিঅ'বোৰ ভালকৈ বনাব পাৰিম লাগিলে অসম বাচিবলৈ মোৰ অসমবাসীলৈ মই মৰম যাচিলো অসমৰে সন্তান হৈ ৰচনা ৰচিলো মোৰ ৰক্তৰে ভৰা মোৰ গানৰ কলম হলো অসমীয়া আমি চাও জয় আই অসম